নমস্কাৰ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ শিক্ষামূলক ইউটিউব চেনেল কালাম জিগেনি চফ্ট লাৰ্ণিং চেনেলটোলৈ বন্ধুসকল আই অ' চি এল ডিগবৈ জি এন এম নাৰ্ছিং এণ্ট্ৰেন্স এক্সামৰ বাবে কিছুমান মহত্বপূৰ্ণ কুৱেশ্যন লৈ আহিছোঁ টপিকটো হৈছে আপোনালোকে ইংলিছ যিহেতু বহুতে কমেণ্ট ছেকশ্যনত জনাইছিলে যে ইংলিছৰ চেচন লাগে তো ইং ইংলিছৰ ওপৰত এটা ভিডিঅ' বনাই আনিছোঁ আপোনালোকে আশা কৰিছোঁ এই ভিডিঅ'টো চাই ভাল পাব অথবা এই চেচনটোৰ পৰা আপোনালোকে বহুতো উপকৃত হ'ব বুলি মই আশা কৰিছোঁ তো বন্ধুসকল আপোনালোকে যিহেতু এডমিট কাৰ্ডৰ কিছু ইছ্যুছৰ ওপৰত আপোনালোকে বহুতে কমেণ্ট ছেকশ্যনত জনাইছে তো আপোনালোকৰ এডমিট কাৰ্ডসমূহ ইমেইলৰ দ্বাৰা আপোনালোকৰ মেইল কৰি দিয়া হ'ব তো তাতে মেইলটো চেক কৰি থাকিব বাৰে বাৰে ত' মেইলত চাই থাকিব আৰু যদি আপোনালোকৰ নাহে তেন্তে মই ফোন কৰিছিলোঁ নটি নট ৰিচিভল বুলি কৈছিলে ত' বন্ধুসকল যিমান পাৰোঁ আপোনালোকৰ বাবে মই ট্ৰাই কৰিম বাৰু আপোনালোকেও এবাৰ দুবাৰ কল কৰি চাব সিহঁতৰ নাম্বাৰ দিয়া আছে আপোনালোকে অফিচিয়েল লিংক লিংকত গৈ চাই ল'ব ত' ইমেইলতো চেক কৰি থাকিবলৈ নাপাহৰিব তো ডিচকাছ কৰিছোঁ প্ৰথম কুৱেশ্যন ডিটাৰমিনাৰৰ ওপৰত আমি টপিকটো ওলাইছোঁ ত' প্ৰথম কুৱেশ্যন দিয়া আছে কেন ইউ লেণ্ড মি ডেছ মানি ত' আপোনালোকৰ এইটো অপশ্যনকেইটা চাই আপোনালোকে ৰাইট এন্সাৰটো দিবলৈ চেষ্টা কৰক ভিডিঅ'টো প'ষ্ট কৰি ল'ব আৰু ইয়াৰে ৰাইট এন্সাৰ হ'ব আপোনালোকৰ অপশ্যন নাম্বাৰ বি ছম ছম মানি কেন ইউ লেণ্ড মি চাম মণি হ'ব ত' নেক্সট কুৱেশ্যনটো কুৱেশ্যন নাম্বাৰ টুটোত দিয়া আছে হি ইজ ডেছ হেপিয়াৰ দেন বিফৰ হি ইজ ডেছ হেপিয়াৰ দেন বিফ'ৰ বুলি কৈছে ত' অপশ্যনকেইটা চাই লওক আৰু ভিডিঅ'টো প'ষ্ট কৰি এন্সাৰটো নিজে চেষ্টা কৰিব স্ক'ৰ কিমান হ'ল আপোনালোকে জনাব ত' ইয়াৰে ৰাইট এন্সাৰ আপোনালোকৰ অপশ্যন নাম্বাৰ চি ভেৰি হি ইজ ভেৰী হেপিয়াৰ দেন বিফ'ৰ ত' ডিটাৰ্মিনাৰ আপোনালোকৰ এই ধৰণৰ একেবাৰে ইজি ইজি বুলিও ক'ব নোৱাৰি এই ধৰণৰ আহিব বুলি মই আশা কৰিছোঁ আৰু এই ধৰণৰ আহিলে নিশ্চয় আপোনালোকে পাৰিব বুলি মোৰ আশা আছে ত' হি ইজ হি ইজ ভেৰী হেপিয়াৰ দেন বিফৰ বুলি কৈছে সেইটো ভেৰি হ'ব আপোনালোকৰ অপশ্যন নাম্বাৰ চি নেক্সট কুৱেশ্যনটো চাব নেক্সট কুৱেশ্যন দি আছে দে আৰ ইজ ডেছ চুগাৰ ইন দি কাপ দেয়াৰ ইজ ডেছ চুগাৰ ইন দি কাপ বুলি কৈছে তাত ডি চম এনি মেনি দি আছে তো আপোনালোকৰ ৰাইট এন্সাৰটো কোন হ'ব অপশ্যন নম্বৰ বি চম চম চুগাৰ ইন দি কাপ চম হ'ব যিহেতু আপোনালোকৰ ছুগাৰৰ পৰিমাণটো কাপত মানে কৈছে কাপত মানে দিবলৈ কৈছে কিমান আপোনালোকে দি বুলি নকয় চেনীক কেতিয়াও ডি ৰে চম চুগাৰ কম আপোনালোকৰ চম বহিব অপচন নম্বৰ বি নেক্সট কুৱেশ্যনটো চাব দেশ ছান ৰাইজেছ ইন দি ইষ্ট সূৰ্য পূৱ দিশত উদয় হয় বুলি কৈছে ত' আপোনালোকে অপশ্যনকেইটা চাই লওক ত' এভৰি আপোনালোকৰ এভ্ৰিজো নহ'ব এ এও নহ'ব এন এনটো নহ'ব আৰু ডি দি ছান ৰাইচেছ ইন দি ইষ্ট ডি হ'ব আপোনালোকৰ ৰাইট এন্সাৰ দি ছান ৰাইচেছ ইন দি ইষ্ট হ'ব অপশ্যন নম্বৰ ডি টো নেক্সট অপচনটো চাব ত' নেক্সট কুৱেশ্যন দিয়া আছে দেৰ ইজ ডেছ মিল্ক ইন ডেট গ্লাছ ত' আপোনালোকৰ অপশ্যনকেইটা লিটুল এ এন ডি দিয়া আছে ত' দেৰ ইজ ডেছ মিল্ক ইন ডে ইন ডেট গ্লাছ ত' গাখীৰৰ পৰিমাণটো ইয়াতে গ্লাছত বুলি কৈছে গ্লাছত মানে আপোনালোকৰ কিমান আছে বুলি কৈছে ত' এ এন ডিৰ ভিতৰত আপোনালোকৰ এটাও নম্বৰহে লিটুল হ'ব আপোনালোকৰ ৰাইট এনচাৰ আপোনালোকৰ দেয়াৰ ইজ লিটুল মিল্ক ইন ডেট গ্লাছ হ'ব নেক্সট কুৱেশ্যনটো চাব ডেছ মেন ইজ বৰ্ণ ফ্ৰী মানুহ জন্ম হোৱাটো ইয়াতে ফ্ৰী বুলি কৈছে বৰ্ণ ফ্ৰী বুলি কৈছে মেন ইজ বৰ্ণ ফ্ৰী ত' আইডাৰ ইজ এনি এভৰি ত' আপোনালোকৰ ৰাইট এন্সাৰ কোনটো হ'ব নিশ্চয় বন্ধুসকল আপোনালোকৰ এভৰি মেন হয় ইয়াতে আইডাৰ ইজ এনি কোনটো নহ'ব হয় এভৰিটো হ'ব আপোনালোকৰ ৰাইট আঞ্চাৰ অপশ্যন নম্বৰ ডিটো ইয়াতে খালী জেগাত আপোনালোকৰ এভৰি হ'ব নেক্সট কুৱেশ্যন চাব ত' নেক্সট কুৱেশ্যন এতিয়া আই বট ডেছ কাৰ য়েষ্টাৰ ডে' কি কৈছে মই কিনিলোঁ বুলি কৈছে ডেছ কাৰ য়েষ্টাৰডে মানে কালি কাৰ এখন কিনিলোঁ বুলি কৈছে ত' এন নাইডাৰ এ চম এতিয়া আপোনালোকৰ কি হ'ব কোনটো হ'ব এন্সাৰটো নিশ্চয় চেষ্টা কৰিব দিবলৈ ভিডিঅ'টো প'ষ্ট কৰি ত' ৰাইট এন্সাৰ হ'ব আপোনালোকৰ অপশ্যন নাম্বাৰ চি এ টো অথবা অপশ্যন নাম্বাৰ চি টো হ'ব ৰাইড এনচাৰ এ হ'ব আই বথ এ কাৰ য়ে ষ্টাৰ্টে এইটো হ'ব ৰাইড এনচাৰ চি টো ইয়াতে আপোনালোকৰ এই হৈ যাব ত' বন্ধুসকল ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহিব যদিহে ভাল পাইছে তেন্তে নিশ্চয় লাইক কৰিবলৈ নাপাহৰিব আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব যাতে তেওঁলোকে এই ধৰণৰ ভিডিঅ'সমূহ প্ৰতিদিনে পাই থাকে আৰু আপোনালোকৰ যেতিয়ালৈকে এক্সাম অনুষ্ঠিত হৈ নাযায় তেতিয়ালৈকে মই এই ধৰণৰ ভিডিঅ' আপোনালোকৰ মাজলৈ প্ৰভাইড কৰি থাকিম তো চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাব আৰু বেল এগৰাকী দবাই অল নটিফিকেশ্যনটো কৰি থ'ব তেতিয়া আপোনালোকে প্ৰথমে নটিফিকেশ্যনসমূহ পাই যাব তো আজিলৈ আহক নেক্সট ভিডিঅ'ত লগ পাম ধন্যবাদ